প্ৰথম কথা হ'ল শুনিছে মোৰ মাতটো কেনেকুৱা হৈ আছে মাতটো এতিয়াও ভালদৰে ওলোৱা নাই আপোনালোকে গম পাইছে সো ঠাণ্ডাৰ পৰা গৰমৰ পৰা ঠাণ্ডা যেতিয়া বতৰ হলনি হয় মানুহৰ মাজত বহু ধৰণৰ বেমাৰত মানুহে ভুগিবলগীয়া হয় ঠিক সেইদৰে মৌ জাস্ট 4 দিন আগত কাহ সৰ্দি জ্বৰ তেনেকুৱা এটা মানে ৰোগত পৰি এতিয়াও 100% নৰ্মেল হ'ব পৰা নাই কিন্তু সেই যেটো অসুবিধা মই সন্মুখীন হলো সৰ্দি কাহ জ্বৰ সেই অসুবিধাটো মই অকমান ইবাৰ বেছিকে ভুগিছো কাৰণটো কি গুটেইখিনি আজি আপোনালোকক মই অকমান কম আৰু এটো সময়ত আপোনালোকৰো এই সাধাৰণতে সৰ্দি কাহ জ্বৰ একদম সঘনাই মানুহৰ মাজত হৈ থাকে বা হবলৈ গৈ আছে বা হৈ গৈছে কিছুমানৰ তো হেতুৰ পৰা আমি নিৰাময় কেনেকৈ পাম হেতুৰ বিষয়ে আজি মই আপোনালোকৰ মাজত মই এই ভিডিঅ'টোৰ জৰিয়তে আনিম কিন্তু ভিডিঅ'টো আপোনালোকে শেষলৈকে চালে গম পাব যে আপোনালোকে কেনে ধৰণে চলিব লাগিব বা কাৰোবাৰ যদি হৈ গৈছে তেওঁৰ ওচৰত আমি থাকিলে কেনে ধৰণে থাকিব লাগিব বা যাৰ হৈছে তেওঁ কেনে ধৰণে থাকিব বেলেগৰ সন্মুখত গুটেইখিনি এই ভিডিঅ'টোত আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিম সো বলক আজি এই এটা ইম্পৰ্টেন্ট ভিডিঅ' স্পেশালি এইটো সিজনৰ কাৰণে কেনেকৈ চলিব লাগে কি কৰিব লাগে এনেকুৱা ৰোগত নপৰিবৰ কাৰণে কেনেকৈ আমি আগবাঢ়িব লাগিব গুটেইখিনি অকমান দাঙি ধৰো বলক আমি ভিডিঅ'টো আৰম্ভ কৰো তো 4 দিন আগতে ৰাতিপুৱা যেতিয়া মই বিছনাৰ পৰা উঠিলো তেতিয়া মই একদম 100% নৰ্মেল কোনো প্ৰবলেম নাই একদম অন্য দিনাখনৰ দৰে সেই দিনাখনো ৰাতিপুৱা উঠি গা পা ধুই লৰা ছোৱালীক স্কুল বাছত উঠাই তাৰ পিছত ব্ৰেকফাষ্ট কৰি মই নিজৰ গন্তব্য স্থান মোৰ হস্পিটেল তালৈকে মই ওলাই গৈছো এজ ইউজুৱেল ডিউটি ষ্টাৰ্ট হ'ল ৰাউণ্ড হৈ গ'ল আমাৰ পেশেন্ট বিলাকৰ লগত আমি ইন্টাৰেকশন কৰিলো কতেখিনি হ'ল হোৱাৰ পিছত দুপৰীয়া এৰাউণ্ড 12:30 কম্পিউটাৰত কিবা কিবি কাম কৰি আছিলো কৰি থাকাৰ সময়তে হঠাৎ অকমান সৰ্দি অনুভৱ হ'ল সৰ্দি হৈ অকমান দুই এটা কাহ আৰম্ভ হ'ল ঠিকই আছে বাৰু হ'ব পাৰে কেতিয়াবা হয় আমাৰো তাৰ পিছত যেনেকৈ সেইখিনি সময় পাৰ কৰিলো আবেলি ঘৰত আহিলো আহাৰ পিছত ৰাতি যেতিয়া আমাৰ শুবলৈ হ'ল সিদ্ধ লোৱাৰ পিছত যেতিয়া আমি শুবলৈ ধৰাৰ সময়তে কি হ'ল আমাৰ সব ঠিক আছে এভৰিথিং ইজ ফাইন কিন্তু মোৰ মানে এই যেটো কাহটো বহুত বেছি বাঢ়িল মানে থাকিব পৰা নাই ইমান কাহি আছো কিছু সময়ৰ মূৰত কি হ'ল কাহৰ লগে লগে আমাৰ শৰীৰত জ্বৰৰ উৎপন্ন হ'ল জ্বৰ আহিব ধৰিলে আৰু কাহ জ্বৰ লাহে লাহে মূৰৰ বিষটো বাঢ়িব ধৰিলে এই কাহ জ্বৰ মূৰৰ বিষ তেনেকৈ সেই ৰাতিটো পাৰ কৰিব লগা হ'ল ভালদৰে টোপনি নহ'ল নেক্সট দিনাখন আছিল সানডে তো সানডে যেহেতু আছিল আজি ডিউটি নাই অফ কিন্তু কিবা এটা কাৰণত আকৌ যাব লগা হ'ল হস্পিটেলত গলো যেনে তেনে কামখিনি শেষ কৰি আহিলো আহি কিনে জ্বৰটো অকমান কমিছে কিন্তু হেতু পেৰাচিটামল টেবলেট লোৱাৰ পিছতহে কমিছে টেবলেটটো নোখোৱালৈকে মোৰ শৰীৰৰ জ্বৰটো মূৰৰ বিষটো কমা নাছিল আৰু কিছু সময় যোৱাৰ পিছত এৰাউণ্ড 6-7 আৱাৰ্ছৰ পিছত আকৌ জ্বৰটো আহিব ধৰিলে লগতে নাকৰ পানী আছে হাসি মাৰিয়ে আছো লগতে গাৰ বিষটো অত্যন্ত বেছিকৈ বিষোৱা আৰম্ভ কৰিলে লগতে মূৰৰ বিষ আছে 8 ঘণ্টামান যোৱাৰ পিছত যেতিয়া থাকিব নোৱাৰা হলো আকৌ এটা পেৰাচিটামল টেবলেট ললো তাৰ পিছত আকৌ 1 ঘণ্টামান পিছত আৰাম পাইছো ৰাতি হৈ গ'ল অকমান হিদ্ধ লৈছো খাবলৈ মন নাই মুখত অকনো টেষ্ট নাই এই কোভিডৰ সময়ৰ যেটো আমাৰ এক্সপেৰিয়েন্স আছিল
সেই এক্সপিৰিয়েঞ্চটোৰ কথা মোৰ মনত পৰিছিল সেইটো সময়ত একেই টেষ্টলেছ জিভাখনত একো নাই মিছেছে মাংসৰ বহুত তৃপ্তিৰে মানে খাব পৰা আঞ্জা বনাইছিল কিন্তু মুখত টেষ্ট নাই নামত খাইছোঁ কিন্তু মুখত একো নাই ৰুচি একো নাই তাৰপিছত যিহেতু চৰ্দি বহুত বেছি আছিল মই এটা এণ্টি এলাৰ্জিক টেবলেট মই লৈছিলোঁ ৰাতি হোৱাৰ সময়ত তো ৰাতি অকণমান টোপনি আহিল নেক্সট দিনাখন ৰাতিপুৱা তাৰমানে থাৰ্ড ডে যেতিয়া মই উঠিছোঁ উঠাৰ সময়ত মই দেখিছোঁ গাত ষ্টিল জ্বৰ আছে সিদিনাখন আছিল সোমবাৰ জ্বৰ থকাৰ কাৰণে মই টেবলেট এটা খালোঁ খাই কিনে মই হস্পিটেললৈ মুভ কৰিলোঁ অত্যন্ত দুৰ্বল অনুভৱ কৰি আছিলোঁ শৰীৰটো আৰু হস্পিটেলত গৈ আকৌ 3টামান বজাৰ পৰা আকৌ গাটো বেয়া লাগিছে আৰু গাৰ বিষ আহি গৈছে জ্বৰ আহি গৈছে লগত টেবলেট নাছিল কি কৰোঁ মোৰ ছাৰক কৈ ইমিডিয়েটলি মই তাৰ পৰা আকৌ ঘৰলৈ আহিলোঁ টেবলেট এটা খালোঁ একদম বিচনাত ফ্লেট হৈ পৰি গ'লোঁ শৰীৰত অকণো মোৰ শক্তি নাছিল ঠিক সেইদৰে সেই ৰাতিটো পাৰ হ'ল আজি 4 নম্বৰ দিন আজি যথেষ্টখিনি ভাল কিন্তু হ'লেও 100% ভাল নহয় কিন্তু এই যে 4 দিন লাগিল আজি 4 দিনতো যে মই 100% ভাল হোৱা নাই বা মোৰ মাতত আপোনালোকে গম পাই আছে কিয় ভাল হোৱা নাই ভাল নোহোৱাৰ কাৰণটো আপোনাক মই ক'ম চৰ্দি যে হৈ আছিল কাহ যে হৈ আছিল লগত যে জ্বৰ আহিছিল মোৰ কিয় জ্বৰ আহিছিল কাৰণটো মই আপোনালোকক ক'ম তো এনেকুৱা নহবৰ কাৰণে কি হ'ব কি কৰিব লাগিব তাতেও মই গোটেইখিনি আপোনালোকক দাঙি ধৰিম একচুৱেলি প্ৰথম দিনাখন যেতিয়া মোৰ চৰ্দি কাহ হ'ল তাৰ যিটো মেইন কাৰণটো হৈছে যে এই যিটো কমন কোল্ড বা যিটো ফ্লু ভাইৰাছ এই ভাইৰাছটো এয়াৰ ড্ৰপলেটছ কোনোবা যদি হাঁচি মাৰি দিছে কি হৈছে থাউজেণ্ডছ অফ এয়াৰ বাবলছত কি হয় আমাৰ সেই ড্ৰপলেটছবিলাক মুভ কৰে আৰু হয়তো কাৰোবাৰ আছিল তেনেকুৱা ইনফেক্টেড পাৰ্চন আছিল তেনেকুৱা ফ্লু ভাইৰাছ কাৰোবাৰ শৰীৰত আছিল যোনে হাঁচি মাৰিছিল আৰু তাৰ ওচৰত হয়তো মই আছিলোঁ আৰু সেই ফ্লু ভাইৰাছটো এয়াৰ ড্ৰপলেটছৰ থ্ৰুদি মোৰ বডিত এণ্টাৰ হৈছিল আৰু মোৰ মুখৰ ভিতৰত থকা যিবিলাক মিউকাছবিলাকত তেওঁ সেই ভাইৰাছটোৱে এটাক কৰিছিল আৰু এটাক কৰাৰ ফলত কি হৈছিল আমাৰ কাহ আৰু ৰানিং নোজ নাকৰ পানী কাহ সেইবিলাক আৰম্ভ হৈ গৈছিল মই যে কৈছিলোঁ দুপৰীয়া হৈছিল সেই তেনেকৈ আৰম্ভ হৈছিল আৰু যেতিয়া সেই ফ্লু ভাইৰাছটো আমাৰ বডিত গুচি গ'ল যোৱাৰ লগে লগে কি হ'ল আমাৰ শৰীৰৰ যিটো ইমিউন ছিষ্টেম যিটো আমাৰ ৰোগ নাশক যিটো ক্ষমতা সেই ইমিউন ছিষ্টেমটো কি হ'ল লগালগ এক্টিভেট হৈ গ'ল আৰু সেই ইমিউন ছিষ্টেমটো এক্টিভেট হোৱাৰ লগালগ কি হ'ল ইট ফাইটছ উইথ ডেট ভাইৰাছটোৰ লগত ফাইট কৰাৰ লগে লগে কি হ'ল বডিত লাহে লাহে টেম্পাৰেচাৰটো বাঢ়া আৰম্ভ হ'ল সিদিনাখন ৰাতি টেম্পাৰেচাৰবোৰ বাঢ়িছিল বডিৰ ইমিউন ছিষ্টেমটো এক্টিভ হোৱাৰ কাৰণে টেম্পাৰেচাৰটো ৰাতি মোৰ বাঢ়িছিল আৰু যেতিয়া মই টেবলেট ব্যৱহাৰ কৰাৰ লগে লগে কি হ'ল টেম্পাৰেচাৰটো কিছু হাম কাটাবলৈ সক্ষম হ'ল তো ছেকেণ্ড ডে থাৰ্ড ডে কি হ'ল এই ভাইৰাছটো লাহে লাহে ছেটেল হ'ল আৰু আজি 4th ডে মই যথেষ্টখিনি ভাল পাইছোঁ জ্বৰৰ পৰা জ্বৰ এটলিষ্ট মোৰ জ্বৰ অহা নাই আজি কিন্তু মোৰ ডাঙৰ ভুল এটা যে মই হোৱা বুলি কৈছিলোঁ সেই ভুলটো হৈছিল এইটোৱে যে মই যিটো মোৰ পানীৰ পৰিমাণটো মোৰ কম হৈছিল যদি মই পানী যদি ভালকৈ সেৱন কৰিলোহেঁতেন তেনেহ'লে আজি যিটো উইকনেছ মই আজি 4th ডেত ফিল কৰি আছোঁ সেই উইকনেছটো হয়তো নহ'লহেঁতেন কিন্তু মই পানীৰ সেৱনটো কম কৰি আছিলোঁ কাৰণে আজি সেই উইকনেছটো মোৰ শৰীৰত মই বহুতে ফিল কৰিছোঁ হয়তো বহুতে কয় যে জ্বৰ হৈছে কাহ হৈছে এণ্টিবায়'টিক খাব লাগে কিন্তু বৰ্তমান যিটো ছিজন চলি আছে ইয়াত মেইনলি আমাৰ ফ্লু ভাইৰাছটো মেক্সিমাম উৰি আছে কমন কোল্ড ফ্লু ভাইৰাছ এইবিলাকে আছে আৰু ভাইৰাছত কোনো এণ্টিবায়'টিকৰ ৰোল নাই যেতিয়ালৈকে আপোনাৰ কোনো বেক্টেৰিয়েল
বা তেনেকুৱা ফাংগেল ইনফেকশ্যন শৰীৰত নহয় তেতিয়ালৈকে আপোনালোকে এণ্টিবায়'টিকৰ সেৱন নকৰিব আৰু এনেও ভাইৰাছ যিটো ইনফেকশ্যন ভাইৰেল ইনফেকশ্যন 4-5 দিন মিনিমাম থাকে হেতুক লৈ আপুনি বহুত বেছি আতংক হ'বলৈও প্ৰয়োজন নাই তো কথা হ'ল কাৰোবাৰ যদি এনেকুৱা হৈ আছে বা ভৱিষ্যতে যদি কাৰোবাৰ এনেকুৱা হয় তেনেহ'লে কেতিয়াও নাপাহৰিব আপুনি যদি জ্বৰ হয় আপুনি পেৰাচিটামল টেবলেট খাব পাৰে আপুনি এণ্টি এলাৰ্জিক টেবলেট খাব পাৰে যদি চৰ্দি কাহ থাকে আৰু সবচে ডাঙৰ কথাটো এইটোৱেই যে আপুনি পানীৰ মাত্ৰাটো যিটো আপুনি সেৱন কৰে কেতিয়াও কমাই নিদিব পাৰিলে অকণমান বেছিকৈহে সেৱন কৰক 3.5 লিটাৰ 4 লিটাৰলৈকে পানী আপুনি সেৱন কৰক যাতে আপোনাৰ বডিত ডিহাইড্ৰেশ্যনটো নহয় যেটো মোৰ ক্ষেত্ৰত হৈ কিনে আজিও মই উইকনেছ ফিল কৰি আছোঁ কিন্তু পানীৰ পৰিমাণটো মই আজিৰ পৰা যথেষ্টখিনি বঢ়াইছোঁ আৰু মোৰ বিশ্বাস যে মই উইদিন 2 days I will be totally normal and I will be doing my work totally 100% normally যেটো নেকি মই হয়তো যোৱাকালি হয়তো ইয়াতকৈ বহুত কম মানে কৰিব পাৰিছিলোঁ কিন্তু আজি মই যথেষ্টখিনি কৰাৰ চেষ্টা কৰিছোঁ কাম আৰু অহাকালিৰ পৰা হয়তো মই 100% মই নিজৰ যিখিনি মই কৰ্মস্থলীত মই 100% মই দিব পাৰিম সো মই ভাবো আজি যেটো ইম্পৰ্টেন্ট ভিডিও বৰ্তমান সিজনৰ সময়ত যেটো ভিডিও হ'ব লাগে মানুহৰ মাজত পঠাব লাগে এৱেৰনেছৰ কাৰণে এটা ভেৰি ইম্পৰ্টেন্ট ভিডিও বুলি মই ভাবো আপোনালোকে যদি ভাল পাইছে ভিডিওটো আপোনালোকে লাইক কৰক শেয়াৰ কৰক আৰু মোৰ ফেসবুক পেজ আৰু যদি ইউটিউব চেনেলটো আজিও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব ইট থ্যাংক ইউ ভেৰি মাচ ফৰ ওয়াচিং দিস ভিডিও উপায় নাই আৰু আজি ভাঙা মাতেৰে আপোনালোকৰ মাজত মই আহিবলৈ চেষ্টা কৰিলোঁ থ্যাংক ইউ ভেৰি মাচ থ্যাংক ইউ